আমাৰ যিখিনি আমাৰ জাতি পৰম্পৰা যিখিনি কৃষ্টি সংস্কৃতিসমূহ তাৰ আগতে আমি নিশ্চিত দিয়াৰ আমি আমি আগবঢ়াওঁ। যিহেতু নেকি আমি আমাৰ আমাৰ মদ বনোৱাৰ লগত যিটো আমাৰ সাজ আছে সেই সাজৰ লগতে আমি মৃতকক আগবঢ়াওঁ আৰু আমাৰ মৃতকক যিখিনি আমাৰ মাংসৰ পৰা ধৰি আমাৰ আপোনাৰ যিখিনি আমাৰ খাদ্য সামগ্ৰী সেইখিনিকে আমি মৃতকক আগবঢ়াই লৈ আমি আগবঢ়াওঁ। আৰু আমাৰ যিখিনি কালচাৰ সেই কালচাৰটো একচুৱেলি আমি বহুত জাতিৰ যেনেধৰণে কালচাৰ আছে ঠিক তেনেকৈ মেচ কছাৰী সকলো এটা সৰু ক্ষীণ যদিও এটা জাতি তেনেকুৱা হয় তেনেকুৱা ধৰণৰ জাতি হিচাপে আমি এই জাতিটোৰ আমাৰ নিজস্ব কালচাৰটো আমি সদায় বিভিন্ন জাতি জনগোষ্ঠীৰ লগত আমি আগবঢ়াই নিছোঁ আৰু সদায় নি থাকিম। আৰু তেনেকুৱা আমাৰ এই কালচাৰটো আমি বিশেষকৈ বহু দিনৰ পৰা আজি পকা দিনৰ পৰা আমাৰ এই কালচাৰটো চলি আহিছে। আৰু তাৰ লগতে আমাৰ কিছুমান আই পূজাও আছে আৰু আমাৰ আমাৰ কেঁচাকাটি পূজাও আছে, তেনেকুৱা ধৰণৰ পূজাবিলাক আমি পালন কৰোঁ। যিহেতু নেকি আমাৰ জেঠ মাহত আমি এই পূজাটো আমি পালন কৰা হয় আই পূজাটো, গতিকে আমাৰ জেঠ মাহত আমি পূজাটো আমি আগবঢ়াম। আৰু এতিয়া বৰ্তমান আমাৰ যিটো নেকি ৰঙালী বিহুৰ উদযাপন আমি যেনেধৰণে বিভিন্ন জাতি পালন কৰিছে তেনেধৰণে আমি পালন কৰিবলৈ বৰ্তমান আমি আমাৰ ইয়াত আজিৰ এই অনুষ্ঠানত আমাৰ কৰ্মশালা চলি আছে।